নমস্কাৰ বন্ধু বান্ধৱীসকল, মই পলাখ আৰু তোমালোক সকলোকে মোৰ ইউটিউব চেনেললৈ আন্তৰিক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম তোমালোকৰ ক্লাছ 8 ছ'চিয়েল ছায়েন্সৰ নব্য ধৰ্মীয় ভাৱধাৰাৰ উখান নামৰ ইতিহাস খণ্ডৰ যিটো লেচন আছে, লেচনটোৰ কুৱেশ্যন আনচাৰবিলাকৰ সম্পৰ্কে। মই তোমালোকক প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ কৈ দিম, কৈ দিয়াৰ লগতে প্ৰশ্নটোৰ উত্তৰটো মই তোমালোকক অকণমান বুজাই দিম, যাতে সেই প্ৰশ্নৰ উত্তৰটো তোমালোকে কাহানিও পাহৰি নোযোৱা আৰু পৰীক্ষাত যাতে তোমালোকে শুদ্ধকৈ লিখি থৈ আহিব পাৰা, ঠিক আছে? গতিকে তোমালোকে ক্লাছ 8 যদি পঢ়ি আছা, তেনেহ'লে ভিডিঅ'টো একেবাৰে শেষলৈকে অলপ মনোযোগ সহকাৰে চাই থাকিবা, যাতে তোমালোকে সকলোবিলাক কথা ভালধৰণে বুজি পাই যোৱা। 1 উত্তৰ লিখাৰ ক প্ৰশ্নটো হৈছে যে ভক্তিবাদ বুজিলে কি বুজায়, মানে ভক্তিবাদ মানে কি, এনেকুৱা ধৰণে তোমালোকৰ কুৱেশ্যনটো আহিব পাৰে। এতিয়া ইয়াৰ আনচাৰটোত কেনেকুৱা ধৰণে লিখিবা তোমালোকে, যে ভগৱানৰ লগত মানৱ আত্মাৰ মিলন, ঈশ্বৰৰ প্ৰতি অগাধ প্ৰেম তথা ভক্তিৰ ওপৰত গুৰুত্ব দি মহাপুৰুষসকলে যি মতবাদ সৃষ্টি কৰিছিল সেয়ে হৈছে ভক্তিবাদ, ঠিক আছে? যিবিলাক মহাপুৰুষ, ঠিক আছে, লাইক আমি কাৰ কথা ক'ব পাৰোঁ মহাপুৰুষ বুলি কোৱাৰ লগে লগে, শ্ৰীমন্ত শংকৰদেৱৰ কথা ক'ব পাৰোঁ, মাধৱদেৱৰ কথা ক'ব পাৰোঁ, নহয় জানো? আৰু তেওঁলোকে কি কৰিছিলে, তেওঁলোকে তেওঁলোকৰ যি ৰচনা, তেওঁলোকৰ যি ৰচনা সাহিত্য, সেইবিলাকৰ জৰিয়তে ভগৱানৰ বিষয়ে তেওঁলোকে প্ৰকাশ কৰিছিলে, যে ভগৱান নামৰ যিটো অনুভূতি, ভগৱান নামৰ যিটো আৱেগ, ঠিক আছে, এই বস্তুটো কেনেকুৱা, তেওঁলোকে কি কৰিছিলে, সেইটো তেওঁলোকৰ ৰচনাৰ জৰিয়তে মানুহক দেখাইছিলে, মানুহলৈ, আমাৰ মানৱ সমাজলৈ দান দি থৈ গৈছে, বুজি পাইছা? তাৰমানে ভগৱানৰ লগত মানৱ আত্মাৰ মিলন, যে ভগৱানৰ লগত আমি কেনেকৈ আমাক নিজকে একত্ৰিত কৰিব পাৰোঁ, ঈশ্বৰৰ প্ৰতি অগাধ প্ৰেম, আমি ঈশ্বৰক আমি কেনেকৈ প্ৰেম কৰা উচিত, ঠিক আছে, ভগৱান নামৰ যিটো অনুভূতি সেইটোক আমি কেনেকৈ সন্মান কৰা উচিত, এই সকলোখিনিক একেলগে কি বুলি কোৱা হৈছে, ভক্তিবাদ বুলি কোৱা হৈছে। ভক্তিবাদ আন্দোলন গঢ়ি উঠাৰ দুটা কাৰণ কি কি, ভক্তিবাদ আন্দোলন গঢ়ি উঠিছিলে তোমালোকে যদি লেচনটো পঢ়া, লেচনটো পঢ়িলে গম পাবা ভক্তিবাদ আন্দোলনৰ বিষয়ে, ঠিক আছে? ইয়াৰ কাৰণ দুটা হৈছে, ক নম্বৰত আছে যে হিন্দু ধৰ্মৰ কঠোৰ নীতি নিয়ম, জাতিভেদ প্ৰথা, উচ্চ নীচ, ধনী দুখীয়া আদি পাৰ্থক্যই সমাজৰ নিম্ন শ্ৰেণীৰ জনসাধাৰণক বাৰুকৈ অতিষ্ঠ কৰি তুলিছিল, তেওঁলোকে সততে ইয়াৰ পৰা মুক্তি বিচাৰিছিল। শংকৰাচাৰ্যৰ দৰে পণ্ডিতসকলেও এই ক্ষেত্ৰত পথ দেখুৱালেও তেওঁলোকৰ দাৰ্শনিক মতবাদ সৰ্বসাধাৰণ লোকে বিশেষ বোধগম্য হোৱা নাছিল। মানে 1 কাৰণটোত কি বুলি কৈছে, হিন্দু ধৰ্মৰ কঠোৰ নীতি নিয়ম, জাতিভেদ প্ৰথা। আজি চোৱা, তুমি হিন্দু হ'ব পাৰা, মুছলিম হ'ব পাৰা, খ্ৰীষ্টিয়ান হ'ব পাৰা, জৈন হ'ব পাৰা, তুমি যিকোনো এটা কাষ্টৰ পৰা বিলং কৰিব পাৰা, ঠিক আছে? এতিয়া এই যিটো জাতিভেদ প্ৰথা, আমি যে কাষ্ট ছিষ্টেম কৰোঁ, যে OBC, ST, SC, তাৰপৰা জেনেৰেল, এই যিখিনি আমি শ্ৰেণী বিভাজন কৰোঁ, যে আমাৰ জাতি হিচাপত গৈ পিনে, এতিয়া এই সকলোবিলাক কথাৰ বিষয়ে ইয়াত কোৱা গৈছে। তাৰপিছত উচ্চ নিচ, কোনোবা ধনী, কোনোবা দুখীয়া, কোনোবা উচ্চ জাতিৰ, কোনোবা নিম্ন জাতিৰ, এইবিলাক কথাৰ বিষয়ে ইয়াত কোৱা হৈছে, ঠিক আছে? এই সকলোবিলাকে কি কৰিছে, এই সকলোবিলাকে শিক্ষিত সমাজক অতিষ্ঠ কৰি তোলে। তুমি যেতিয়া দুদিন পিছত যেতিয়া কলেজত পঢ়িবা, যেতিয়া কথাবিলাক এটা ডাঙৰ লেভেলত আলোচনা কৰিবা, শিকিবলৈ যাবা, তেতিয়া তোমালোকে এইবিলাক কথা বুজি পাবা, যে কি, এই আমাৰ সমাজখনত যিবিলাক উচ্চ নিচ, ধনী দুখীয়া, আমাৰ আৰু আমাৰ যিবিলাক কঠোৰ নীতি নিয়ম, যে মহিলা মানুহে ধৰ্মগ্ৰন্থ চুব নাপায়, এই ধৰণৰ যিবিলাক মিছা অপবাদ, নতুবা এই যিবিলাক কঠোৰ নীতি নিয়ম, এইবিলাকৰ কাৰণে কি হৈছে, সমাজৰ নিম্ন শ্ৰেণীৰ জনসাধাৰণ বহুত অতিষ্ঠ হৈ এতিয়াও পৰে আৰু আগতেও পৰিছিল, মানে, ঠিক আছে? ইয়াত তুলিছিল আছে, দেখিছা, তুলিছিল বুলি কোৱাৰ লগে লগে পাষ্ট টেন্সত গৈছে, অতীতকালত গৈছে, অ'কে, ইমানসকলে ধৰিব পাৰিছা? তেওঁলোকে সততে ইয়াৰ পৰা মুক্তি বিচাৰিছিল, এইবিলাকৰ পৰা তেওঁলোকে আঁতৰিব বিচাৰিছিল, যে এই ভেদ, এই যিটো শ্ৰেণী বিভাজন, এইটো কিয় হ'ব লাগে, ঠিক আছে, এই যিখিনি আমাৰ নীতি নিয়ম, এইবিলাকনো কিয় থাকিব লাগে, ঠিক আছে, এইবিলাকৰ পৰা মুক্তি বিচাৰিছিল তেওঁলোকে, ঠিক আছে? শংকৰাচাৰ্যৰ দৰে পণ্ডিতসকলে এই ক্ষেত্ৰত পথ দেখুৱাইছিল, কিন্তু তেওঁলোকে পথ দেখুৱাইছিল যদিও কি হ'ল, তেওঁলোকৰ যি কথা, তেওঁলোকৰ যি দাৰ্শনিক মতবাদ, সেই মতবাদ সাধাৰণ লোকে গম পোৱা নাছিল, মানে বুজি পোৱা নাছিল, যে তেওঁলোকে কি ক'ব বিচাৰিছিল, অ'কে? 1 পইণ্ট ক্লিয়াৰ, অ'কে, আই থিংক তোমালোকৰ ক্লিয়াৰ হৈ গ'ল। নেক্সট পইণ্টটো মন কৰা, মধ্য এছিয়াৰ কিছুসংখ্যক ইছলাম ধৰ্মৰ প্ৰচাৰক ভাৰতত প্ৰৱেশ কৰিছিল, এওঁলোকে ভাৰতত ইছলাম ধৰ্মৰ প্ৰচাৰত মনোনিৱেশ কৰিলে, চুলতানসকলৰো অনুগ্ৰহ
Sultan Hokoloru Onugroh Teoluke Laugh Kurisil. Islam Dormo Jack Joguaru Multi Puzanai. Eid Hormot Ezon Isorok Upahona Korahoi Aru Isor Sokot Hokolu Homan Follot. Hindu Homazot Ekanko Obohilito Look Eid Hormor Pelekor Kito Hobulurile. Tamanehua Tamanya Halore Tomalke Hunizo Kotagani Kikose. Moido Esir Kiso Inkok Islam Dormor Prosar Hardborokot Etahomet Probe Kurisil. Okay? Islam dharma ji hokol neki Islam dharma student amur video tu sai asa teluke nischoy buji paisa right aru teluke bhar bokh probesh korile aru teluke Islam dharma prosar korbele lagikul tarpa missionary hokol ahibine Christian dharma prosar korisile thik ase so Hindu dharma jag joyko boli bidhan tumaloke hunisa sege ha boli dia kukura boli dia sagoli boli dia ebilakor bikhoy tumaloke I think hunisa korba noy korba ebar hole hunisa right kintu Islam dharma here to bostu nai boli bidhan eblakako system nai Islam dharma manuhokole ezon bhagobanok puja kore aru bhagobanor sokot hokolu homan teoluke etu etu ideologic etu adarshok etu distibhongik biswas kore okay aru hetu kane ki hoisile hindu samajor ekankho lok islam dharmor proti islam samajor proti agrohor hoisile okay I think buji paisa iman dhuniya ke tumalok explain kori disu youtube at iman dhuniya ke explain kora video ohomya bhakha tumalake kotu nubua aru moi iman kini kotha tumalok bujabole jabote moi nijeu bahut study koribolagiya hoise gotike video tu eta like koriba aru channel tu jodi prothom karo kane visit korisa subscribe koribole na pahoriba go number question dibya probandham ki ঠিক আছে এটো কি বস্তু হৰিছে আলভাৰ সকলৰ গীত মাত মৌখিক সাহিত্যৰ কীৰ্তিৰাজি পৰৱৰ্তী কালত সংকলিত ৰূপত প্ৰকাশ পায় আলভাৰ সকলৰ এই সংকলিত সাহিত্য সম্ভাৰকে দিব্য প্ৰবন্ধম বুলে আলভাৰ সকল আলভাৰ এটা জনগোষ্ঠীৰ নাম বুলি তোমালোকে ধৰিব পাৰা আমাৰ যি ধৰণে Arjo Hokolo kotha tumalke hunisa right Arjo Onarjo kotha hunisa class 6 ot paisila saga I think thik ase mu video jodi tumalke sai aisa so ei prashno utor iman khini kotha ke likhiba next ahile uttor bharatot bhakti andolanor guri dhuruta sari goraki byaktir nam likha he sari goraki byakti hoise Ramananda Kabir tar pichot ase Tulasidas aru Guru Nanak Hongkodebor mote manuhe kenekoi mukti labh koribo pare iar answer hoise Hongkodebor mote manuhor mukti labhor babe jag jogyo boli bidhan adir proyojon nai Isoror usrot ekanto biswas totha nam bhaktir darai manuhe mukti labh koribo pare Hongkodebe koise je ki Isorok pabor karone ami boli bidhan jag jogyo ebila koribole amar proyojon nai ami jodi Isorok pabo bisaru tena hole ami nam dharmot biswas rakhile hol tar mane Isorok pujibo koise nam dharma mane Isoror nam lobole koise thik ase হরি নামে হে বুলি কয় এটা কিবা হরি নামও আছে তোমালকে শুনিবা যদি এবিলাকত অলপ রুচি রাখা উপযুক্ত শব্দরে খালি ঠাই পূৰ কৰা ফিল ইন দা ব্ল্যাঙ্কছত আছে এইকেইটা ঠিক আছে সো ইয়াৰ আনসারকেইটা তোমালকে ইয়াৰ পৰা চাই পিনে লিখি লবা ঠিক আছে তোমালোকৰ কিতাপত ব্ল্যাঙ্ক আছে ইয়াৰ পৰা চাই লিখি লবা ঠিক আছে এক নম্বৰ আছে শংকৰাচাৰ্য আছিল একেশ্বৰবাদত বিশ্বাসী তাৰমানে এজন ঈশ্বৰক বিশ্বাস কৰে একেশ্বৰবাদ ঠিক আছে তাৰমানে এজন ঈশ্বৰক বিশ্বাস কৰে যে কোনো আমাৰ যিধৰণে শিৱক বিশ্বাস কৰে কোনোবাই বিষ্ণুক বিশ্বাস কৰে কিছুমানে লক্ষীক বিশ্বাস কৰে এই এনেকুৱা নহয় মানে তেওঁ অকল এজন ঈশ্বৰক বিশ্বাস কৰে অ'কে খ্ৰীষ্টীয় নৱম শতিকাৰ পৰা ভাৰতত ইছলাম ধৰ্মাৱলী তুৰ্কী আফগানসকলৰ আৱিৰ্ভাৱ ঘটিছিল অ'কে ৰমানন্দৰ মূল উপাস্য দেৱতা আছিল বিষ্ণু অৱতাৰ ৰাম তুলসীদাসক বাল্মীকি অৱতাৰ বুলি গণ্য কৰিছিল গীত গোবিন্দত শ্ৰীকৃষ্ণৰ লীলাৰ প্ৰশংসা আৰু গৰিমাৰ প্ৰচাৰ কৰা হৈছে এইখিনি তোমালোকে ইয়াৰ পৰা চাই লিখি দিবা ঠিক আছে নেক্সট আহিলে তোমালোকৰ চমুটোকা লিখা ক নম্বৰ মন কৰা শংকৰাচাৰ্যৰ বিষয়ে তোমালোকক চমুটোকা লিখিবৰ কাৰণে দিছে উত্তৰ 1449 খ্ৰীষ্টাব্দত অসমীয়া কলা সংস্কৃতিৰ প্ৰাণস্বৰূপ শংকৰদেৱৰ জন্ম হয় শংকৰাচাৰ্য মিন শংকৰদেৱ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান হ'ল বৰদোৱা ওচৰৰ আলিপুখুৰী অঞ্চল এইবিলাক কথা নিশ্চয় জানা শংকৰদেৱৰ বিষয়ে নিশ্চয় পঢ়ি আহিছে আগত নহয় জানো ভাৰতৰ প্ৰসিদ্ধ তীৰ্থস্থানবোৰ ভ্ৰমণ কৰি শ্ৰীমন্ত শংকৰদেৱে হিন্দু ধৰ্মৰ মূল ধৰ্ম শাস্ত্ৰবোৰ খৰচি মাৰি অধ্যয়ন কৰিছিল ভাগৱত পুৰাণকে সকলোৰে মূল বুলি মত পোষণ কৰি তেওঁ অসমত ভক্তি আন্দোলনৰ পাতনি মেলিছিল মানে আগতে যিটো আমাৰ ক্লাছ ছিষ্টেম আছিল ন মানে আগতে কি আছিল তোমালোকে বুজি পাইছানে বাৰু আগতে মানুহবিলাকৰ মাজত ভেদাভেদ আছিল এনেকুৱা এটা চিটুৱেশ্যনত আছিল আগতে আমাৰ অসমখন ভাৰতবৰ্ষখন যে কোনোবা এটা জাতিৰ মানুহে যদি পানীখিনি এটা গ্লাছত আনিও যদি তোমাক দিয়াহি ন তুমি নাখাবা মানে ইমানে সেই জাতিটোক তুমি ঘীণ বুলি ভাবা মানে আগৰ কথাটো কৈছোঁ ঠিক আছে চ' সেই যিটো ছিষ্টেম ন সেই ছিষ্টেমটোক চেঞ্জ কৰিবৰ কাৰণে ভক্তি আন্দোলন গঢ় লৈ উঠিছিল
ওকে সো ভক্তি আন্দোলনৰ বিষয়ে ক্লাছ 10, 11, 12 ভালদৰে পঢ়িবলৈ পাবা যদি তোমালোকে আসামিছত অলপ ৰুচি ৰাখা আসামিছৰ যিবিলাক ডাঙৰ ডাঙৰ গ্ৰন্থ এই গ্ৰন্থবিলাক যদি তোমালোকে পঢ়া ঠিক আছে ভগৱানৰ নিৰাকাৰ ৰূপেই তেওঁৰ মতবাদৰ মূল কথা মানৱীয় প্ৰমূল্য আৰু অহিংসা হ'ল শংকৰদেৱৰ মতাদৰ্শৰ প্ৰধান বিষয়বস্তু এতিয়া চ শংকৰদেৱে কি কৰিছে শংকৰদেৱে ভগৱানক পূজা কৰিবলৈ কৈছে হয় কিন্তু ভগৱানতকৈ উদ্ধত মানুহক ৰাখিছে তাৰমানে আমি মই আজিকালি দেখোঁ তোমালোকে এইটো আইডিয়লজিৰ কথা ভালদৰে শুনিবা তোমালোকে এইবিলাক তোমালোকক এইবিলাক কথাই আগন্তুক কালত হেল্প কৰিব মানুহে মূৰ্তি এটাৰ আগত সেই মূৰ্তিটোত শিৱৰ ফটো ৰাখি নতুবা বিভিন্ন আমি যিবিলাক দেৱ দেৱী বুলি আমি মানুহ তেওঁলোকৰ ফটো ৰাখি পিনে তাত পইচা দিয়ে দান কৰে ঠিক আছে কিন্তু এজন দুখীয়া মানুহে তেওঁৰ ওচৰত যেতিয়া 10 টকা এটা বিচাৰি যায় তেওঁৰ সৈতে ঘূৰিয়াই ছুটিয়াই পঠিয়াই দিয়ে আণ্ডাৰষ্টেণ্ড চ' এই কনচেপ্টটো হ'লে নহ'ব মানে ঠিক আছে আমি সেই মূৰ্তি পূজাতকৈ আমি মানৱ ধৰ্মত বিশ্বাস কৰিব লাগে সেইকাৰণে তোমালোকেও যদি ডাঙৰ হৈ যদি ডাঙৰ চাকৰি বাকৰি কিবা এটা পোৱা ন তেনেহ'লে নিজৰ লগতে আন 10জনক সহায় কৰিবলৈ চেষ্টা কৰিবা আৰু তুমি সেই 10জনক যেতিয়া সহায় কৰিবা তেতিয়া তেওঁলোকে তোমাক ধন্যবাদ বুলি ক'ব ন থেংক ইউ বুলি ক'ব ন তেতিয়া তুমি ক'বা যে মোক থেংক ইউ নক'ব আপুনি নেক্সট আপোনাৰ ওচৰত যদি কিবা থাকে আপোনাৰ ওচৰত যদি আপোনাক যদি কোনোবাই হেল্প বিচাৰে তেনেহ'লে আপুনি সেইজন মানুহক হেল্প কৰিব আৰু সেইজনকো আপুনি 10জন মানুহক হেল্প কৰিবলৈ ক'ব যদি গোটেই পৃথিৱীখন এনেকুৱা ধৰণৰ হয় ন বিলিভ মি বন্ধু বান্ধৱীসকল বহুত ধুনীয়া হৈ পৰিব পৃথিৱীখন মোৰ যিবিলাক থিংকিং ন মোৰ থিংকিংবিলাক বেলেগ মানুহৰ নিচিনা নহয় মানে আৰু মই কৰিব নোৱাৰোঁ তেনেকুৱা অ'কে আৰু এনেকুৱা ধৰণৰ থিংকিং ৰাখিবলৈ চেষ্টা কৰিবা লাইফত ইমান দূৰ আগুৱাই যাব পাৰিবা ন তোমালোকে সপোনটো কল্পনা কৰিব নোৱাৰিবা যি হ'বলৈ মন কৰা যি বিচৰা হ'বলৈ সেইটোৱে হ'ব পাৰিবা ঠিক আছে মাথো নিজৰ ওপৰত বিশ্বাস ৰাখা ভগৱানৰ ওপৰত বিশ্বাস ৰাখা তুমি আল্লাহ বুলি নোকোৱা লাগে ঈশ্বৰ ভগৱান শ্ৰীকৃষ্ণ ব্ৰহ্মা বিষ্ণু যি বুলিয়ে নোকোৱা লাগে বিশ্বাসটো ৰাখা আৰু বেয়া কাম কাহানিও নকৰিবা এই ধৰ্মমতে জাতি ধৰ্ম নিৰ্বিশেষে সকলো শ্ৰেণীৰ মানুহৰে ভগৱানৰ ওচৰত পূজা অৰ্চনা কৰাৰ সমান অধিকাৰ আছে মুখ্য লাভৰ বাবে যাগ যজ্ঞ বলি বিধান আদিৰ প্ৰয়োজন নাই ঈশ্বৰৰ ওচৰত একান্ত বিশ্বাস তথা নাম ভক্তিৰ দ্বাৰাই মানুহে মুক্তি লাভ কৰিব পাৰে ব্ৰেক আপ চেঞ্জ কৰি লিখিবা যে শংকৰদেৱৰ ভক্তিবাদে অসমৰ সকলো শ্ৰেণীৰ লোকৰ মাজত প্ৰসাৰ লাভ কৰে ধৰ্মক জনসাধাৰণৰ অধিক কাষ চপাই আনিবলৈ শংকৰদেৱে সংস্কৃতৰ সলনি বজ্ৰাৱলী আৰু অসমীয়া ভাষাত ধৰ্মশাস্ত্ৰবোৰ ৰচনা কৰিছিল শংকৰদেৱৰ সাধনাৰ মূল বিষয়বস্তু আছিল অসমীয়া ভাষাৰ বিকাশ কলা সংস্কৃতিৰ ধাৰাবাহিক চৰ্চা আৰু ভক্তিবাদৰ প্ৰসাৰ তেওঁ হ'ল প্ৰকৃতাৰ্থত অসমীয়া জাতিৰ কাণ্ডৰী অসমীয়া ভাষা আৰু কলা সংস্কৃতিৰ অন্যতম প্ৰতিষ্ঠাপক দেখিছা কিমান ইজিলি ইয়াত এক্সপ্লেইন কৰি থৈ দিয়া আছে যে শংকৰদেৱৰ মতে একৰ্ডিং টু শ্ৰীমন্ত শংকৰদেৱ অ'কে তেওঁ কি কৰিছে তেওঁ কৈছে যে কি বৈষ্ণৱ ধৰ্মৰ মতে একৰ্ডিং টু বৈষ্ণৱ ধৰ্ম কি কৈছে ইয়াত জাতি ধৰ্ম ভাষা নিৰ্বিশেষে প্ৰত্যেকজন মানুহৰ ওচৰতে ভগৱানক পূজা অৰ্চনা কৰাৰ সমান অধিকাৰ আছে অ'কে আৰু মুখ্য লাভৰ কাৰণে ভগৱানক পাবৰ কাৰণে ভগৱানক সন্তুষ্ট কৰিবৰ কাৰণে যাগ যজ্ঞ বলি বিধান হাঁহ এটা কটা পাৰ এটা কটা এইবিলাক ভাল নহয় কাম ঠিক আছে এইবিলাক আৰে জীৱটো তুমি কাটি দিছা সেই জীৱটোক সেই জীৱটোতো জীয়াই থাকিব মন যায় ন গতিকে বলি বিধান ন এইবিলাক ষ্টুপিড নিচিনা লাগে মোৰ হয় কিছু লোকে বিশ্বাস কৰে কিন্তু মই মোৰ নিজৰ পাৰ্চনেল কথা কৈছোঁ মই মোৰ এইবিলাক ষ্টুপিড কথা নিচিনা লাগে মানে বহুত ষ্টুপিড লাগে ঠিক আছে প্ৰত্যেকটো জীৱৰে জীয়াই থকা অধিকাৰ আছে আৰু আজিকালি কনষ্টিটিউশ্যনতে আছে যে তুমি কোনো এটা তুমি ধৰ্ম পালন কৰিছা কৰা কনষ্টিটিউশ্যন মানে বুজি পাইছা নেকি কনষ্টিটিউশ্যন মানে হৈছে সংবিধান সংবিধান মানে হৈছে কি বাৰু ভাৰতবৰ্ষত এখন সংবিধান আছে ভাৰতবৰ্ষখন কেনেকৈ পৰিচালনা কৰা যায় সেই কথাখিনি সন্নিৱিষ্ট হৈ থকা এখন সংবিধান আছে কনষ্টিটিউশ্যন আছে যিখন নেকি আমাৰ দেশ স্বাধীন হোৱাৰ পাছত নিৰ্মাণ কৰা গৈছিলে সেই কনষ্টিটিউশ্যনতে আছে যে বলি বিধান বেয়া কথা তুমি ধৰ্ম পালন কৰিছা যি কৰিছা কৰা তোমাৰ পাৰ্চনেল সেইটো ৰাইটছ কিন্তু তুমি সেইটো অধিকাৰ সেই ৰাইটছটো উপভোগ কৰিবলৈ যাওঁতে তুমি কোনো এটা জীৱক হাৰ্ম কৰিব নোৱাৰিবা বুজি পাইছা চ' আই থিংক তোমালোকৰ এইবিলাক অকণমান ডাঙৰ কনচেপ্ট হৈ যায় কিয়নো তোমালোকে বহুত সৰু হৈ আছে ডাঙৰ হ'লে এইবিলাক কথা বুজি পাবা কিন্তু এই সৰু অৱস্থাৰ পৰাই যদি অকণমান চেষ্টা কৰা বুজি পাবৰ কাৰণে তেনেহ'লে বিলিভ মি এটা সময়ত তোমালোকে বহুত দূৰ আগুৱাই যাব পাৰিবা যিমান দূৰ নেকি তোমালোকে যাম বুলি ভবা নাছিলা ঠিক আছে অ'কে আই থিংক বুজি পাইছা শংকৰদেৱৰ ভক্তিবাদে অসমৰ সকলো শ্ৰেণীৰ মাজত কি কৈছিলে প্ৰসাৰতা লাভ কৰিছিলে কাৰণ কেলৈ শংকৰদেৱৰ যিটো আইডিয়লজি সেই আইডিয়লজিটো বহুত মহৎ আছিলে অ'কে চ' এইখিনি কথা এনেকুৱা ধৰণে লিখিবা আৰু তেখেত আমাৰ অসমীয়া ভাষাৰ আমাৰ অসমীয়া নাম ধৰ্মৰ প্ৰতিষ্ঠাপক আমি তেখেতক কাণ্ডৰী বুলি কওঁ ঠিক আছে আমাৰ অসমীয়া যি কৃষ্টি সংস্কৃতিৰ সেই কৃষ্টি সংস্কৃতিৰ প্ৰতিষ্ঠা কৰাত শংকৰদেৱৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে ঠিক আছে নেক্সট আহিলে জ্ঞানদেৱ জ্ঞানদেৱৰ বিষয়ে তোমালোকে লিখিবা
ইমানখিনি কথাকে লিখিবা ইয়াত যি ধৰণে দিয়া আছে যে উত্তৰ পশ্চিম ভাৰতত ভাৰতৰ মহাৰাষ্ট্ৰত জ্ঞানদেৱৰ নেতৃত্বত খ্ৰীষ্টীয় 1300 টিকাত ভক্তি আন্দোলনৰ এক ধাৰা গ্ৰহ লৈ উঠিছিল জ্ঞানদেৱে গীত মাতৰ দ্বাৰাই ভগৱানৰ ভক্তিৰ বাণীৰ জনসাধাৰণৰ মাজত প্ৰচাৰ কৰিছিল প্ৰচলিত সমাজ ব্যৱস্থাৰ জাতিভেদ প্ৰথা উচ্চ নিচ ধনী দুখীয়া আদি বৈষম্যবোৰ আঁতৰ কৰি সহজ সৰল আৰু বন্ধুত্বপূৰ্ণ জীৱন যাপনত গুৰুত্ব দিছিল সকলো মানুহৰ গাতে যে ভগৱান বিদ্যমান সেই কথা জনসাধাৰণৰ মাজত উপস্থাপন কৰিছিল তেওঁ সকলো মানুহকে ভগৱানৰ এটা অংশ বুলি ভাবি সকলোকে সমান বুলি জ্ঞান কৰিছিল শংকৰদেৱৰ এই বাণী পৰৱৰ্তী কালত নামদেৱ একনাথ টুকাৰাম তাৰপৰা ৰামদাস তাৰপিছত ৰামদাস আদি ভক্তিবাদৰ উদ্যোক্তাসকলৰ নেতৃত্বত বিভিন্ন অঞ্চললৈ বিয়পি পৰিছিল শংকৰদেৱৰ বাণীসমূহে সকলোৰে অন্তৰৰ এক ঐশ্বৰিক সকলোৰে অন্তৰত এক ঐশ্বৰিক প্ৰভাৱ পেলাইছিল আৰু তেওঁৰ উদাৰ ত্যাগী নৈতিক জীৱনে জনসাধাৰণক কি কৈছিলে আকৰ্ষণ কৰিছিল নতুবা সাধাৰণ ব্যক্তিক আকৰ্ষণ কৰিছিল বুলিও তোমালোকে লিখিব পাৰা চ' জ্ঞানদেৱৰ বিষয়ে যদি তোমালোকৰ পৰীক্ষাত লিখিবলৈহে তেনেহ'লে তেখেতে ভক্তি আন্দোলনৰ ওপৰত কেনেকৈ নিজৰ প্ৰভাৱ বিস্তাৰ কৰিছিলে সেই সম্পৰ্কে তোমালোকে লিখিব লাগিব অ'কে গতিকে এইটো লিখিবৰ কাৰণে চেষ্টা কৰিবা আই থিংক তোমালোকে পাবা আই মিন নম্বৰ পাবা তেতিয়া অ'কে চ' বুজি পাইছা চাগে আই থিংক আৰু নিজে কিতাপ পঢ়িবা কিতাপতো ভাল ধৰণে দিয়া আছে নেক্সট আহিলে ৰমানন্দ কোন আছিলে মন কৰা উত্তৰ ভাৰতৰ বিশেষকৈ হিন্দী ভাষী অঞ্চলত ভক্তিবাদ আন্দোলনৰ প্ৰচাৰক আছিল ৰমানন্দ তেওঁ এগৰাকী পণ্ডিত আৰু সমাজ সংস্কাৰক আছিল এওঁৰ ভক্তি মাৰ্গৰ মূল উপাস্য দেৱতা আছিল বিষ্ণুৰ অৱতাৰ ৰাম তেওঁ ধৰ্মৰ দুৱাৰ সকলো শ্ৰেণীৰ লোকলৈ মোকলাই দিছিল তেওঁ হিন্দী ভাষাত কবিতা ৰচনা কৰি ভক্তি ধৰ্ম প্ৰচাৰ কৰিছিল তেওঁৰ শিষ্যসকলৰ ভিতৰত অন্যতম শিষ্য আছিল ৰমানন্দৰ চৰি এইটো ইয়াত ডি টিপি কৰোঁতে এইটো ভুল হৈ গ'ল তোমালোকে ইয়াত তেওঁৰ শিষ্যসকলৰ ভিতৰত অন্যতম শিষ্য আছিল এই লাইনটো নিলিখিবা ঠিক আছে এইটো ডি টিপি কৰোঁতে ভুল হ'ল ৰমানন্দৰ দৰে কবিৰেও কবিতাৰ যোগেদি ভক্তি ধৰ্ম প্ৰচাৰ কৰিছিল তুলসীদাস ৰমানন্দৰ এজন সাৰ্থক উত্তৰাধিকাৰী আছিল সৰ্বসাধাৰণ লোকৰ কথিত ভাষাত ৰামচৰিত মানস ৰচনা কৰি তেওঁ প্ৰচাৰ কৰিছিল চ' ৰমানন্দৰ বিষয়ে তোমালোকে ইমানখিনি কথা লিখিবা মানে এইখিনি কথা তোমালোকে নিজে পঢ়িব লাগিব ঠিক আছে ইয়াত বুজি পোৱা কোনো কথা নহয় নিজে পঢ়িব লাগিব ষ্টাডি কৰিব লাগিব তেতিয়াহে তোমালোকে লিখিব পাৰিবা নেক্সট আহিলে গুৰু নানকৰ বিষয়ে এইখিনি ইয়াত যিমান যি ধৰণে দিয়া আছে সেইধৰণে লিখিবা ঠিক আছে বুজি পাইছা চাগে ন আই থিংক যদি বুজি পাইছা ন কমেণ্ট এটা কৰি পিনে জনাবা মই তেতিয়াহে বুজি পাম তোমালোকে যে বুজি পাইছা বুলি আৰু এইকেইটা তোমালোকক মই এক্সপ্লেইন কৰি নিদিওঁ কাৰণ এইকেইটা পঢ়িলে পাৰিবা আৰু নিজৰ কিতাপত লিখি ল'বা ইয়াত যিধৰণে আছে সেইধৰণে লিখি ল'বা নিজৰ বহীখনত অ'কে বন্ধু বান্ধৱীসকল 96 কোৱেশ্যনটো মন কৰা আলভাৰোসকল কোন তেওঁলোকৰ মূল ধৰ্মমত কি আছিল উত্তৰ হৈছে আলভাৰোসকল তামিল ৰাজ্যত বসবাস কৰা এক সম্প্ৰদায়ৰ লোক আছিল আলভাৰোসকল বিষ্ণু উপাসক হোৱাৰ বাবে তেওঁলোকৰ মতে বিষ্ণু শ্ৰেষ্ঠ আৰু সৃষ্টিৰ মূল অহংকাৰ ভাৱবোৰ মানে অহংভাৱবোৰ ত্যাগ কৰি ভগৱানৰ ওচৰত নিজকে উচৰ্গা কৰিব পাৰিলে মুখ্য লাভ হয় মানুহৰ মাজতে ভগৱানক নতুবা ভগৱান পাব পাৰি গতিকে জীৱপ্ৰেমেই ভগৱত প্ৰেমৰ আধাৰ মানে আলভাৰোসকলে বিষ্ণুক বিশ্বাস কৰিছিল বিষ্ণুক শ্ৰেষ্ঠ বুলি কয় তেওঁলোকে ঠিক আছে বিষ্ণুতকৈ ডাঙৰ কোনো নাই বিষ্ণুৱে আমাৰ সমগ্ৰ পৃথিৱীখন সৃষ্টি কৰিছে গতিকে তেওঁতকৈ ওপৰত কোনো নাই তেওঁলোকে এই মতবাদটোক বিশ্বাস কৰে 5 নম্বৰ কুৱেশ্যন চুফিবাদৰ মূল মন্ত্ৰ কি আছিল ভাৰতত চুফিবাদ প্ৰসাৰত ভূমিকা লোৱা দুগৰাকী ব্যক্তিৰ নাম লিখা আনচাৰ চুফিবাদৰ মূল মন্ত্ৰ আছিল এক ভগৱানকে উপাসনা কৰা ভাৰতত চুফিবাদ প্ৰসাৰত ভূমিকা লোৱা দুগৰাকী ব্যক্তি হ'ল নিজামুদ্দিন আউলিয়া আৰু আব্দুল কাদিৰ চ' ইমান কোনোকে লিখিবা আৰু ইয়াত বৰ বেছিকৈ তোমালোকৰ কাৰণে দিয়া নাই কবিৰ কিয় হিন্দু আৰু ইছলাম ধৰ্মী সকলো লোকৰ মাজত জনপ্ৰিয় আছিল উত্তৰ কবিৰ আছিল এক ভগৱানৰ উপাসক তেওঁৰ মতে ঈশ্বৰ আল্লাহ এক তেওঁক মুছলমানসকলে চুফিবাদী সাধক হিচাপে আৰু হিন্দুসকলে ৰামভক্ত হিচাপে স্বীকৃতি দিছিল সেইকাৰণে কবিৰ হিন্দু আৰু ইছলাম ধৰ্মী সকলো লোকৰ মাজত জনপ্ৰিয় আছিল তোমালোকে এটা কথা জানানে এই পৃথিৱীৰ আটাইতকৈ সৰ্ববৃহৎ ধৰ্মটোৰ নাম হৈছে খ্ৰীষ্টান ধৰ্ম আৰু দ্বিতীয় সৰ্ববৃহৎ ধৰ্মটোৰ নাম হৈছে ইছলাম ধৰ্ম গতিকে এই ফেক্টটো তোমালোকক এইটো কাৰণেই কৈছোঁ তোমালোকে জনাটো প্ৰয়োজন কাৰণ তোমালোকে ইয়াত ধৰ্ম বিষয়ে পঢ়ি আছা ৰাইট এতিয়া কবি কিয় ভাল পাইছিল কবিয়ে হিন্দু ধৰ্মৰ
কবিক হিন্দু ধৰ্মৰ মানুহসকলেও ভাল পাইছিল, ইছলাম ধৰ্মৰ মানুহসকলেও ভাল পাইছিল। কিন্তু কিয়? কাৰণ তেওঁ এক ঈশ্বৰত বিশ্বাস কৰিছিল, আণ্ডাৰষ্টেণ্ড? তেওঁ চুফিও ৰচনা কৰিছিল, তাৰপিছত তেওঁ ৰামভক্তও আছিল। চুফি মানে যিবিলাক মোৰ মনত অসৎ ভাৱ নাই অ' আল্লাহ, সেই সেনেকুৱা ধৰণৰ গীতবোৰৰ কথা কোৱা হৈছে। অ'কে, 7 নম্বৰ কুৱেশ্যন, ভক্তি আন্দোলনৰ নেতাসকলে ধৰ্মৰ উপৰি সমাজ সংস্কাৰৰ কাম হাতত লোৱাৰ উদ্দেশ্যে কি কৰিছিল? ভক্তি আন্দোলনৰ যিবিলাক নেতা, তেওঁলোকে অকল যে ভক্তিৰ দিশটোকে চাইছিল তেনেকুৱা নহয়, তেওঁলোকে সমাজখনক সংস্কাৰ কৰিব বিচাৰিছিল। সমাজত যিবিলাক বেয়া বেয়া কৰ্মৰ প্ৰচলন হৈ আছিল ন, সেইবিলাকক তেওঁলোকে ৰিফৰ্ম কৰিব বিচাৰিছিল, মানে সংস্কাৰ কৰিব বিচাৰিছিল। আঞ্চাৰটো মন কৰা, মানে সংস্কাৰ মিনছ শুধৰাব বিচাৰিছিল, ঠিক আছে? ভক্তি আন্দোলনৰ নেতাসকলে ধৰ্মৰ উপৰি সামাজিক দিশতো ব্যাপক প্ৰভাৱ পেলাইছিল। এই আন্দোলনৰ ফলস্বৰূপে জাতিভেদ, উচ্চ নীচ, সৰু বৰ ভাৱ আৰু আচাৰ অনুষ্ঠানৰ বাহুল্যতা বহুখিনি হ্ৰাস পাইছিল। উদাৰ মানৱীয় দৃষ্টিভংগী, ভক্তিবাদৰ ভেটি হোৱাৰ বাবে নাৰীয়েও পুৰুষৰ লগত একেলগে ধৰ্ম চৰ্চা আৰু প্ৰসাৰৰ সুবিধা লাভ কৰিছিল। হিন্দু মুছলমানৰ মাজত ঐক্য সংহতি বৃদ্ধি কৰাত ভক্তি আন্দোলনে এক গুৰুত্বপূৰ্ণ ভূমিকা লৈছিল, ঠিক আছে? ভক্তি আন্দোলনৰ ফলত কি হৈছিল, আমাৰ সমাজত যিবিলাক উচ্চ নীচ ধনী দুখীয়া, এই যিটো ক্লাছ ছিষ্টেম আছিল ন, এই যিটো শ্ৰেণী বিভাজন আছিল, এই শ্ৰেণী বিভাজনটো কমিছিল, ঠিক, মানে এতিয়াও আছে, এতিয়াও কমা নাই, কিন্তু অলপ হ'লেও কমিছিল মানে সেই সময়ত। এতিয়াও বহুত আছে যে মই ধনী তই দুখীয়া, এতিয়াও মানুহৰ মনত এই এনেকুৱা ধৰণৰ ভাৱধাৰাবিলাক থাকে, মানে আছেই মানে। অ'কে, আৰু কি হৈছিল, আগতে নাৰীসকলক এটা নিৰ্দিষ্ট পৰিধিৰ ভিতৰতে বন্ধ কৰি ৰখা হৈছিল, নাৰীক মানে পুৰুষে যিমান অধিকাৰ পায় ন, নাৰীক সিমান অধিকাৰ দিয়া নগৈছিল। কিন্তু ভক্তি আন্দোলনৰ ফলত সেই ছিষ্টেমটো অকণমান চেঞ্জ হৈছিল। অ'কে, চ' এইখিনি কথা লিখিবা, অকণমান এনেকুৱা ধৰণে বুজাই মেলি আই থিংক ভালদৰে নম্বৰ পাবলৈ সক্ষম হ'বা। 8 নম্বৰ কুৱেশ্যন, ভাৰতবৰ্ষত ভক্তি আন্দোলন জনপ্ৰিয় হোৱাৰ কাৰণ কি আছিল? আনচাৰ, ভাৰত ভক্তিবাদৰ নতুন নতুন ধ্যান ধাৰণাই ভাৰতীয় সমাজ আৰু সংস্কৃতিত প্ৰভাৱ বিস্তাৰ কৰিলে। ক্ৰমান্বয়ে ভক্তিবাদৰ পৰিসৰ বহল হ'ল। ঈশ্বৰৰ প্ৰতি থকা শ্ৰদ্ধাকে কেৱল ভক্তি বুলি নাভাবি ঐশ্বৰিক শক্তিৰ উপাসনাৰ মাধ্যমেৰে সমাজ সংস্কাৰ কৰি সৰ্বসাধাৰণ সকলো প্ৰকাৰৰ কল্যাণ সাধন কৰা কাৰ্যকো ভক্তিৰ অন্তৰ্ভুক্ত বুলি বিবেচনা কৰা হ'ল। মধ্যযুগত এনেধৰণৰ ভক্তিবাদী আন্দোলনে উত্তৰ আৰু উত্তৰ পূব ভাৰতত বিস্তাৰ ৰূপত প্ৰকাশ পায়। এইদৰে সমগ্ৰ ভাৰতবৰ্ষত ভক্তি আন্দোলন জনপ্ৰিয় হৈ পৰিছিল নতুবা পৰে। 9 নম্বৰ কুৱেশ্যনটো মন কৰা, এই প্ৰশ্নটো তোমালোকে নিজেই বনাই লিখিবা, ঠিক আছে? আৰু যদি বনাই লিখিব নোৱাৰা তেনেহ'লে ইয়াৰ পৰা চাই লিখি দিবা। আৰু প্ৰশ্নটো হৈছে, শ্ৰীমন্ত শংকৰদেৱে অসমীয়া সমাজলৈ আগবঢ়োৱা অৰিহণাৰ বিষয়ে 50টামান শব্দৰ ভিতৰত 1 কোটি টকা প্ৰস্তুত কৰা। যে শংকৰদেৱে অসমীয়া সমাজৰ বিষয়ে অসমীয়া সমাজলৈ কি কি অৱদান দি থৈ গৈছিলে, কি কি কাম কৰিছিল আমাৰ অসমীয়া সমাজখনক লৈ, এই সম্পৰ্কে তোমালোকক লিখিবলৈ কৈছে। চ' ইয়াত লিখিবা যে শংকৰদেৱৰ যিটো ধৰ্মৰ ওপৰত তেওঁ যিটো মতবাদ, তেওঁ যিটো থিংকিং, সেইটো কেনেকুৱা আছিলে, বুজি পাইছা? আৰু তেখেতৰ আইডিয়লজিৰ বিষয়ে লিখিবা, তেখেতৰ আদৰ্শৰ বিষয়ে লিখিবা, তেখেতৰ সৃষ্টিৰাজিৰ বিষয়ে লিখিবা, ঠিক আছে? আৰু তেখেতে কি কি মানে বনাই সৃষ্টি কৰিছিলে আৰু সেইখিনি বিষয়ে লিখিবা কৈছোঁ। মানে সৃষ্টিৰাজি মিনছ তেখেতে কি কি ৰচনা কৰিছিলে, কীৰ্তন ৰচনা কৰিছিলে, বৰগীত ৰচনা কৰিছিলে, চ' এইবিলাক কথাৰ বিষয়ে তোমালোকে লিখিব লাগিব। অ'কে, ইমানখিনি আছিল তোমালোকৰ প্ৰশ্নৰ উত্তৰ। মই ভাবোঁ তোমালোকে অকণমান হ'লেও বুজি পালা। যদি বুজি পালা তেনেহ'লে ভিডিঅ'টো এটি লাইক কৰি দিবা, যাতে মই অনুপ্ৰেৰণা পাওঁ আৰু ভিডিঅ'বিলাক বনাবৰ কাৰণে। আৰু তোমালোকৰ স্কুলত যিবিলাক হোৱাটছএপ গ্ৰুপ আছে, গ্ৰুপবিলাকত ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবা, যাতে তোমালোকৰ হোৱাটছএপ ফ্ৰেণ্ডছবিলাক, তোমালোকৰ স্কুলৰ যিবিলাক ফ্ৰেণ্ডছ আছে তোমালোকৰ, সেই ফ্ৰেণ্ডছসকলে যাতে অকণমান হ'লেও এই ভিডিঅ'টোৰ পৰা উপকৃত হয়, ঠিক আছে? চ' থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে।